সো যেতিয়া আপুনি অফিচিয়েল ৱেবছাইটত আহিব তেতিয়া ইয়াতে দেখাব ফ্ৰিকুৱেণ্টলি আস্ক কুৱেশ্যন কেইটামান দিয়া আছে আৰু ইয়াতে মই ড্ৰপ ডাউনত ক্লিক কৰিলোঁ ইয়াতে কুৱেশ্যনবিলাক আহি গৈছে আৰু ইয়াৰ পৰা যদি মই ছিলেক্ট কৰোঁ হাউ মাছ ফি শ্বুড আই হেভ টু পে ইয়াতে ক্লিক কৰিলোঁ আৰু ইয়াতে ক্লিক কৰাৰ পিছত দেখা হৈছে ইয়াতে এনচাৰ আহিছে ইয়াতে এনচাৰ মতে যদি কোনো কেণ্ডিডেটে এটা পষ্টৰ কাৰণে এপ্লাই কৰে তেতিয়াহ'লে যদি তেওঁ ইউ আৰ নাইবা অ' বি চি এম অ' বি চি কেণ্ডিডেট হয় তেতিয়াহ'লে 350 লাগিব আৰু যদি এছ চি এছ টি প্লেইনছ আৰু এছ টি হিলছ হয় তেতিয়াহ'লে 250 লাগিব যদি দুটা পষ্টৰ কাৰণে হয় তেতিয়াহ'লে 700 and 500 লাগিব যদি তিনিটা পষ্টৰ কাৰণে কৰে তেতিয়াহ'লে 1050 আৰু 750 লাগিব আৰু যদি চাৰিটা পষ্টৰ কাৰণে কৰে কেটেগৰীৰ কাৰণে কৰে তেতিয়াহ'লে 1400 আৰু 1000 লাগিব ৰেচপেক্টিভলি তাতে চাৰিটা কেটেগৰীত আছে গ্ৰেড থ্ৰীত প্ৰথমটো কেটেগৰীত হ'ল আপোনাৰ গ্ৰেজুৱেটসকলৰ কাৰণে যিমানটা পষ্ট আছে সেইটো ছেকেণ্ড কেটেগৰীত তেওঁলোকে ধৰি দিছে গ্ৰেজুৱেটৰ লগতে কম্পিউটাৰ চাৰ্টিফিকেট থকাসকলৰটো তিনি নম্বৰতে তেওঁলোকে দিছে হায়াৰ ছেকেণ্ডেৰী নাইবা ইকুইভেলেণ্ট লেভেলৰ আৰু চাৰি নম্বৰতে দিছে ড্ৰাইভিং লাইচেঞ্চ থকা তো এই চাৰিটা কেটেগৰী দিছে আৰু এই চাৰিটা কেটেগৰী যিকোনো এটাত যদি কৰিব খোজে তেতিয়াহ'লে 350 যদি দুটাত কৰিব খোজে তেতিয়াহ'লে 700 তিনিটাত কৰিব খুজিলে 1050 আৰু যদি চাৰিটাত কৰিব খোজে তেতিয়াহ'লে 1400 দিব লাগিব আপুনি সো এইটো হ'ল এপ্লিকেশ্যন ফি